হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল মাধৱ শ্যাম ব্লগছ। গাইজ, আজি ভিডিঅ'টো বহুত ইউনিক টাইপৰ হ'ব গৈ আছে, কাৰণ আজি মোক যিমান পাৰে আপোনালোকে মোক প্ৰশ্ন কৰক, মই নেক্সট ভিডিঅ' তাত এনচাৰবোৰ দিবলৈ চেষ্টা কৰিম। এইকাৰণে আপোনালোকে মোক যিহৰ বাবে প্ৰশ্ন কৰিব পাৰে, ইউটিউবৰ বাবে বা আৰু বেলেগৰ বিভাগে দিব পাৰে, আৰু ভিডিঅ'টো গাইজ মই নেক্সট এটা ভিডিঅ'ত এনচাৰবিলাক দিম। গাইজ চাওক, মই এবাৰ সূৰ্যটো পূৰা টিকা ফটাই দিছে, সেইকাৰণে গাইজ আমি আহিছোঁ এই বঢ়িয়া পথাৰ এটা আহিছোঁ। ইয়াতে গাইজ বঢ়িয়া জংঘল হয় আৰু ইয়াতে বহুত গছ আছে, সেউজীয়া পৰিৱেশ গাইছে, আৰু ইয়াতে অলপ অলপ বতাহো দিছে। সেইকাৰণে আজি আমি ইয়াতে আহিছোঁ আৰু ইয়াতে আমি ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। আৰু আপোনালোকে ইউটিউবত ভিডিঅ' এটা দিব হ'লে 3 মিনিট বা 4 মিনিট লাগে, সেইকাৰণে আপোনালোকে অলপ পথাৰৰে অলপ কিবা কিবি দেখুৱাই দিম, আপোনালোকে ভিডিঅ'টো চাই দিব। আৰু গাইছ, মই এতিয়া অলপ কেমেৰাটো 360 ঘূৰাই দিছোঁ, আপোনালোকে চাই লওক কি সুন্দৰ সেউজীয়া গছ গাইছে, আপোনাৰ কি ধুনীয়া ঠাই। এই গাইছে গৰমত গাইছে পথাৰত আহিব লাগে, গছৰ চাত গাই চাং এখন পাতি লৈ টুপনি মৰাই কথা আৰু গাইছ। ভিউ আপোনালোকে চালে কিমান ৰ'দ, আজি মানুহে পূৰা চোতালৈ ঘূৰিব লগা হৈছে পথাৰত, আৰু গাইছে আজি বহুত ৰ'দ দিছে, আৰু গাই চাওক না গৰুবিলাক কিমান কষ্ট পাই আছে। আৰু গাইছ গৰুগুলো জানে নিম এটা বস্তু হ'ব পাৰে, গাইছ ইহঁতৰো এটা জীৱ আছে, সেইকাৰণে গাইছ ইহঁতে পূৰা ৰ'দত থাকিব পাৰি ছায়া এটা আহিছে, কাৰণ ইহঁতৰো গৰম লাগে, সেইকাৰণে ইহঁতে গাইছ ছায়া এটা আহিছে। চাওক না কি সুন্দৰ কৰি ছায়াত ঘাঁহ খাই আছে, আৰু গাইছ চাওক কি ৰ'দ দিছে আজি। আৰু গাইছ আনি বহুত বঢ়িয়া ছায়া জেগা হয়, সেইকাৰণে গাইছ ইয়াতে এখন চাং পাতিম বুলি ভাবিছোঁ, আপোনালোকে কমেণ্ট কৰি কওক কেনে হ'ব চাংখন। আৰু গাইছ বহুত ৰ'দ দিছে, এতিয়া আমি ঘৰত যাই আছোঁ, আপোনালোকে ভিডিঅ' চাই লওক। আৰু গাইছ আগতে আমি ইমান বহুত ৰ'দ দিলে গাইছে আমি আটাহঁতৰ লগত নদীত গা ধুবলৈ গৈছিলোঁ, একেলগে সৰু চাব যাওঁ নদীত গা ধুব যাওঁ গাইছ। আৰু গাইছ আগতে বহুত ভাল আছিল, আজিকালি গাইজ যাব নোৱাৰি, কাৰণ আজিকালি বহুত লেতেৰা হৈছে নদীগিলা। আৰু গাইছ মই এতিয়া আহি পালে ঘৰ, আৰু গাইছ মই আহি পেলাই পূৰা পাকাত টুকনি মাতিছোঁ, কাৰণ গৰমৰ পৰা আহি পেলাই পাকাত টুকনি মাৰিলে গাটো ঠাণ্ডা পৰি যায়। আৰু গাইজ আৰু এটা আমি কি কৰোঁ, আৰু এটা কথা কৈ দিওঁ, আৰু গাইজ যিমান পাৰে মই ভিডিঅ' শ্বেয়াৰ কৰি দিব, আৰু এইটো গাইজ মই যিমান পাৰে আপোনাৰ প্ৰশ্ন সুধিব আৰু ভিডিঅ' বেলেগক কৈ দিব, যেতিয়া মোক বেলেগক প্ৰশ্ন সুধি ভাল পায়, সেইকাৰণে গাইছ সেইটো সুধিব নহ'ল। আৰু গাইজ এতিয়া আমাৰ বেলেগ একো নকৰা গাইজ, এতিয়া মই ভিডিঅ' এডিট কৰোঁ, আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আপুনি হ'লে প্ৰশ্ন সুধিব, এতিয়া বাই বাই। আৰু গাইজ ভিডিঅ'টো এহেঁতি আছে, ভিডিঅ'টো প্লিজ ভালে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু গাইছ আৰু এটা কথা ক'লে, আপোনালোকে যিমান পাৰে মোক প্ৰশ্ন সোধক, মই এনচাৰ দিবলৈ চেষ্টা কৰিম, আপোনালোকে যিহৰ পৰাই প্ৰশ্ন সোধা কৰক। আৰু গাইছ ভিডিঅ'টো এহেঁতি আছিল, ভিডিঅ'টো ভালকৈ লাইক কৰি দিব। আৰু গাইছ এতিয়া বাই বাই।